হয় দৰঙলৈ পুনৰ গৌৰৱ কঢ়িয়াই আনিলে দৰঙৰ থিতিৰাজ বাস্তৱ কলিতাই। বানেকুছিৰ এই থিতিৰাজ বাস্তৱ কলিতাই ট্ৰিনিটি জুনিয়ৰ কলেজত অধ্যয়নৰত আছিলে আৰু আজি উচ্চতৰ মাধ্যমিকৰ যি ফলাফল, এই ফলাফলত বিজ্ঞান শাখাত প্ৰথম স্থানেৰে পুনৰ গৌৰৱ কৰি আনিছে থিতিৰাজ বাস্তৱ কলিতাই। মই থিতিৰাজ বাস্তৱ কলিতাৰ ঘৰত উপস্থিত আছোঁ। মই প্ৰথমতে থিতিৰাজ বাস্তৱ কলিতাৰ বিশেষ পৰিয়ালটোক মই দেখুৱাব খুজিছোঁ দৰ্শকসকলক। এয়া হৈছে থিতিৰাজ বাস্তৱ কলিতাৰ পৰিয়াল আৰু থিতিৰাজ বাস্তৱ কলিতাৰ লগত মই কথা পাতিবৰ কাৰণে চেষ্টা কৰিম। আমি থিতিৰাজ বাস্তৱ কলিতাৰ ঘৰত যিহেতুকে উপস্থিত আছোঁ, আমি তোমাৰ ওচৰলৈ গৈছোঁ। প্ৰথমে তোমাৰ মুখৰ পৰা এটি গীতৰ কলি শুনিবৰ কাৰণে চেষ্টা কৰিম। আচলতে মোৰ যিহেতু প্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গ আৰু প্ৰবীণ বৰা, গতিকে মই প্ৰবীণ বৰাৰ গীতৰ এটি কলি আওৰাব বিচাৰিছোঁ। হে পাহবোৰে দিঙা মেলি দুপাৰ ভাঙে স্বপ্ন সিঁচি, হে পাহবোৰে দিঙা মেলি দুপাৰ ভাঙে স্বপ্ন সিঁচি, আঙুলিৰে জীৱন দুহাতৰ নাহৰৰ চাত মগন চৌপাশ, হেৰুৱাবিতে মুঠি গ'লে পাগল উষা, আবেলিৰে কিৰণ সৰে হে মূল প্ৰভা। ধন্যবাদ। আজি যিটোকে তুমি পুনৰ দৰঙলৈ গৌৰৱ কঢ়িয়াই আনিলা, কি ক'বা, কেনেকুৱা মনৰ অনুভৱ, কেনেকুৱা প্ৰথমৰ অনুভৱ জানিবৰ কাৰণে চেষ্টা কৰিম। আচলতে মোৰ এই সাফল্যৰ বাবে মই সম্পূৰ্ণ দৰং নহয়, অসম নহয়, মানে মোৰ সকলো যিয়ে মোৰ ভাল কামনা কৰে তেওঁলোকক মই আন্তৰিকভাৱে ধন্যবাদ জ্ঞাপন কৰিছোঁ এইখিনি আশীৰ্বাদ দিয়াৰ বাবে। আৰু শ্ৰদ্ধাৰ শিক্ষাগুৰু মণ্ডলী, পিতৃ মাতৃ আৰু আঞ্চলিক ৰাইজৰ আশীৰ্বাদ আৰু মৰমৰ বাবে মই এইখিনি স্থানত উপনীত হ'ব পাৰে বুলি মই ভাবিছোঁ। পৰিকল্পনা কি এতিয়া তোমাৰ? এতিয়া মই এগৰাকী ভৱিষ্যতে প্ৰফেচাৰ হোৱাৰ সপোন আছে। অঁ, এতিয়া মই বি এছ চি আৰু এম এছ চি কৰিব লাগিব, তাৰপিছত পি এইচ ডি কৰাৰ কাৰণে যাওঁ। পাৰ্চেণ্টেজ কেনেকুৱা হ'ল? এতিয়া আউট অফ 500 491 পাইছোঁ, 98.2% হ'ব। হয়, তুমি যেতিয়া হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হৈছিলা তেতিয়া আমি সাক্ষাৎকাৰত তুমি উল্লেখ কৰিছিলা এজন সুচিকিৎসক হোৱাৰ। তোমাৰ সেই সুচিকিৎসকৰ যিটো পৰিকল্পনা, সেইটো তুমি কিবা কাৰণত তুমি অন্য ঠাইলৈ ৰূপান্তৰিত কৰিলা নেকি? আচলতে মই যেতিয়া মেট্ৰিক দিছিলোঁ তেতিয়া মই দুটা বৃত্তিৰ কথাই জানিছিলোঁ মাত্ৰ, এজন চিকিৎসক আৰু ইঞ্জিনিয়াৰ। গতিকে আচলতে আমাৰ বাবে আন কি কি লাইন খোলা আছে সেয়া মই অৱগত হোৱা নাছিলোঁ। আৰু যেতিয়া মই হায়াৰ ছেকেণ্ডেৰী পঢ়ি আছোঁ, মানে ক্লাছ টুৱেলভত আছিলোঁ, তেতিয়া মই ইণ্টাৰনেটত খুচৰি গম পালোঁ যে আচলতে ভাল ৰিজাল্ট কৰিলে যলৈকে হ'লেতো তেওঁ যাব পাৰি। গতিকে মই আৰু বহুত নতুন নতুন লাইনৰ সম্ভেদ পালোঁ। গতিকে আৰু মই অনুভৱ কৰোঁ যে মোৰ মানসিকভাৱে মই এগৰাকী চিকিৎসকৰ উপযুক্ত নহয়, মই যথেষ্ট দুৰ্বল গতিকে মানসিকভাৱে। গতিকে মই চিকিৎসক হোৱাৰ সেই সপোনটো আধাতে এৰি মই আচলতে এতিয়া এগৰাকী শিক্ষক হোৱাৰ মানে সপোন আছে। আচলতে মই ভাবোঁ এই ক'ভিডৰ যিটো মহামাৰীৰ সময়ছোৱা, এই সময়ছোৱাই মোক যথেষ্ট আগবঢ়াইহে দিছে। আচলতে এই সময়ছোৱাত মই ক'তো স্কুল গ'লে যাব লগা হোৱা নাছিল, বা মোৰ হাতত মোবাইলটো আছিল আৰু ইণ্টাৰনেট আছিল, গতিকে মোক আন একোৰ প্ৰয়োজন নাছিল। আৰু এই সময়খিনিতে আচলতে মই মোৰ জীৱনৰ মই নিজৰে উৎকৰ্ষ চবতকৈ সাধন কৰিছোঁ বুলি যিখিনি সময় ভাবোঁ সেইখিনি সময় হৈছে এই ক'ভিডৰ সময়খিনি। এইখিনি সময়ত নিজকে ইম্প্ৰুভ কৰাৰ মই যথেষ্ট চান্স পাইছিলোঁ। নিশ্চয়। আৰু এই যি গৌৰৱ, এই গৌৰৱৰ অন্তৰালত থাকে সদায় মাতৃ, আৰু মাতৃৰ ওচৰলৈ গৈছোঁ, কি ক'ব, পুত্ৰই আজি ফলাফলৰে গৌৰৱ কঢ়িয়াই আনিলে সমগ্ৰ দৰঙত। বাৰু বহুত ভাল লাগিছে আজি এই ৰিজাল্টত। আচলতে আমি মোৰে ভাল লগা নাই, এই অঞ্চলটোৰ মানুহে বহুত আশা কৰিছিলে। এতিয়া যোৱাকালিৰ পৰা সকলোৱে ফোন কৰি শুভেচ্ছা দি আছে, সেইকাৰণে এই ৰিজাল্টটোত যে ময়ে সুখী সেনেকুৱা কথা নহয়। আপোনালোকে দেখিছে গোটেই ৰাইজ মানে আহি পাইছে এইখিনি, তাক শুভেচ্ছা দিবলৈ এতিয়া খুব ভাল লাগে। মই যিখিনি মাতৃ হিচাপে দিব লাগে, মোৰ সকলো ব্যস্ততা পাহৰি মই ল'ৰা ছোৱালী এজনী আছে, তাই আৰু থিতিৰাজকে সময় দিবলৈ চেষ্টা কৰিছিলোঁ মই। আছিল থিতিৰাজৰ মাতৃ আছিলে আৰু মই তেখেতৰ আন পৰিয়ালৰ লগত মই কথা পাতিবৰ কাৰণে চেষ্টা কৰিম। কেনেকুৱা লাগিছে, অনুভৱ কেনেকুৱা? থিতিৰাজ বাস্তৱৰ ৰিজাল্টত আমি সঁচাকৈ সুখী হৈছোঁ। থিতিৰাজ বাস্তৱে সময়ক সৎ ব্যৱহাৰ কৰিছিল আৰু চিন্তা চৰ্চাবিলাকো বহুত উচ্চ আছিল, আৰু এওঁ পঢ়াৰ আৰম্ভণিৰ পৰাই
খুব ডিসিপ্লিন মেইনটেইন কৰিছিল এওৰ যেটো পঢ়াৰ মানে আৰ্ট হেতু হসাকৈ খুবই মানে হলাগিবলগিয়া ওদিকে যেটো অধ্যয়খাই মন আছে চেষ্টা আছে আৰু এওৰ যেটো ধৈৰ্য পেশিয়েন্সটো এটো আমি হসাকৈ মানিব লাগিব আৰু ইয়াৰ কাৰণে সকলো রাইজ তথা শিক্ষক আৰু ইয়াত আমি এগৰাকী মানুহৰ কথা কবই লাগিব এওৰ যিখন ঘৰত ঘৰ ভাড়া কৰি আছিল শশীধৰ নাথদেৱ তেখেতে বহুত অনুপ্ৰাণিত কৰিছিল তেখেতো শিক্ষাৰ লগতে এওৰ ৰিজাল্টত ধন্যবাদ আৰু এয়া আছিল ধৃতিৰাজ বাস্তৱ কলিতাৰ ঘৰৰ পৰা আমি প্ৰচাৰ কৰা বাতৰি আৰু ধৃতিৰাজ বাস্তৱ কলিতাক শুভেচ্ছা দিবৰ কাৰণে বিভিন্ন দল সংগঠনকে আদি কৰি বিভিন্ন লোকে আজি সমাগম হোৱা দেখিবলৈ পোৱা গৈছে আৰু ধৃতিৰাজ বাস্তৱ কলিতাই পুনৰ দৰঙলৈ গৌৰৱ কঢ়িয়াই অনাত সকলোৱে আনন্দমুখৰ হৈ পৰিছে।